আনে সমুখত 2023 চনৰ বিধানসভাৰ নিৰ্বাচন মেঘালয়ৰ নিৰ্বাচনৰ পাক মুহূৰ্তত পুনৰ সমূহ সমৰণ মমতা বেনাৰ্জী আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পাহাৰীয়া ৰাজ্যখনত বিজেপিক প্ৰত্যাহ্বান জনাবলৈ সাজু তৃণমূল কংগ্ৰেছ মেঘালয়ত নিৰ্বাচনী ৰণলংকা মমতা বেনাৰ্জী এনপিপি আৰু বিজেপি মিত্ৰজোঁটৰ চৰকাৰ উৎখাতৰ তীব্ৰ লক্ষ্য শেহতীয়াকৈ দুদিনীয়া কাৰ্যসূচীৰে মেঘালয় ভ্ৰমণ কৰিলে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই ভ্ৰমণসূচীত মমতাক সংগ দিলে তৃণমূল কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীয়ে সোম আৰু মঙলবাৰে মেঘালয়ত বহুকেইটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে মমতা বেনাৰ্জীয়ে বৃহৎ জনসভা সম্বোধন কৰি পাহাৰীয়া ৰাজ্যখনত প্ৰতিশ্ৰুতিৰ বন্যা বোৱালে মমতা বেনাৰ্জীয়ে মুক্ৰকাণ্ডক লৈ কন্নাথ চাংমা চৰকাৰক সমালোচনাৰে থকা খৰকা কৰিলে মমতা বেনাৰ্জীয়ে মেঘালয়ৰ কন্নাথ চাংমা চৰকাৰক এখন পুতলা চৰকাৰ আখ্যা দিলে মমতা বেনাৰ্জীয়ে দিল্লী আৰু গুৱাহাটীয়ে ৰিমট কণ্ট্ৰলৰ চলাই আছে মেঘালয়ৰ চৰকাৰ এইদৰে মুক্ৰকাণ্ডক লৈ কন্নাথ চাংমা চৰকাৰক বেগ পুতলৈ ঠেলিলে মমতা বেনাৰ্জীয়ে লগতে মেঘালয়ৰ উন্নয়নমূলক বহুকেইটা আঁচনিৰ ঘোষণা কৰিলে মমতা বেনাৰ্জীয়ে একাকাৰ মমতাৰ মেঘালয় ভ্ৰমণে পাহাৰীয়া ৰাজ্যখনত বৃদ্ধি কৰিলে নিৰ্বাচনী উত্তাপো মমতাৰ মেঘালয় ভ্ৰমণে কঁপনি তুলিছে বিজেপিৰ শিবিৰতো তৃণমূল কংগ্ৰেছৰ নিৰ্বাচনী কুচকাৱাজত থৰ কাচতি হেৰুৱাইছে গেৰুৱা দলটোৱে মমতাক প্ৰত্যাহ্বান জনাবলৈ শীঘ্ৰেই মেঘালয়লৈ ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আগন্তুক 18 ডিচেম্বৰত মেঘালয় ভ্ৰমণ কৰিব নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূব পৰিষদৰ সোণালী জয়ন্তী অনুষ্ঠানত উপস্থিত থাকিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লগতে IIMৰ শ্বিলঙৰ বিশেষ কাৰ্যসূচীতো অংশ লোৱাৰ কথা নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী কাৰ্যসূচীত উপস্থিত থাকিব উত্তৰ পূবৰ সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু ৰাজ্যপালসকল হওঁতে চৰকাৰী কাৰ্যসূচী হ'লেও প্ৰধানমন্ত্ৰীৰ এই ভ্ৰমণসূচীৰ আছে ৰাজনৈতিক গুৰুত্ব পাহাৰীয়া ৰাজ্যখনত তৃণমূল কংগ্ৰেছৰ তৎপৰতা বৃদ্ধিত এতিয়া স্বাভাৱিকতেই শংকিত হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টী বিশেষকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী মুকুল চাংমাৰ তৃণমূলত যোগদানে ৰাজ্যখনত শক্তিশালী কৰিছে দলটোৰ ভেটি লক্ষণীয়ভাৱে মেঘালয়ৰ ৰাজনীতিত পাই প্ৰভাৱ শূন্য ভাৰতীয় জনতা পাৰ্টী মেঘালয় ডেমক্ৰেটিক এলায়েন্সৰ মিত্ৰজোঁটৰ চৰকাৰত বিজেপি অন্তৰ্ভুক্ত হ'লেও ৰাজ্যখনত দুৰ্বল দলটোৰ ভেটি বিগত বিধানসভা নিৰ্বাচনৰ গেৰুৱা দলটোৱে লাভ কৰিছিল কেৱল 3খন আসন কিন্তু NPP UDP আদি আঞ্চলিক দলেৰে গঠিত MDA মিত্ৰজোঁটত বিজেপি চামিল হোৱাৰ কথাই সলনি কৰিলে ৰাজ্যখনৰ ৰাজনৈতিক দৃশ্যপট আঞ্চলিক দলকেইটাই বিজেপিৰ দ্বাৰা গঠিত নেতাত অন্তৰ্ভুক্ত হোৱাৰ পাছতেই মেঘালয়ত বৃদ্ধি পায় বিজেপিৰ প্ৰভুত্ব হাতিতা বিধানসভা সমষ্টিৰ ৰাজ্যখনত তৃণমূল কংগ্ৰেছৰ দখলত আছে 11খনকৈ আসন তেনে এক প্ৰেক্ষাপটত মমতা বেনাৰ্জীৰ মেঘালয় ভ্ৰমণে স্বাভাৱিকতে চিন্তাত পেলাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো দেশৰ ৰাজনীতিত প্ৰধানমন্ত্ৰী মোদীক প্ৰত্যাহ্বান জনোৱা বিৰোধী নেতাৰ ভিতৰত মমতা বেনাৰ্জী হৈছে অন্যতম অগ্নিকণ্ডা মমতা বেনাৰ্জীৰ ৰাজনৈতিক বিষয়খণ্ডত শেহতীয়াকৈ পশ্চিমবংগ নিৰ্বাচনত মুখ ঠেকেচা খাইছিল ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰধানমন্ত্ৰী মোদীৰ ইখনৰ পাছত সিখন মাৰথান নিৰ্বাচনী প্ৰচাৰো উদ্ধাৰ কৰিব পৰা নাছিল ভাৰতীয় জনতা পাৰ্টীক তেনে ক্ষেত্ৰত মেঘালয় নিৰ্বাচনত মমতা বেনাৰ্জী আৰু নৰেন্দ্ৰ মোদীৰ যুঁজ হ'ব আটাইতকৈ বেছি লক্ষণীয় বিষয়।